Good morning, students. Today I am here to teach you an important thing. Those are very essential for us. And what is that? That is, we will learn about national symbols of India. National symbols of India. Mane India ki ki national symbols ase. Okay. Now see, what is this? This is national flag, no? Ami jano, jatiyo potaka. Etu ki boli kobo? What is this? What we know? Tiranga, no? Ahomiyat ki boli kobo? Tiranga. Aro etu amar ki national flag, no? Etu ki keta color ase amar? Tinita, no? Ki ki ase? Saffron, white, and green. Okay, and middle of kiyase to Ashok Chakra, no? E chakra to keta strips ase amar? 29. Zimanta states, zimanta ki thakibo? Strips thakibo. Okay. That's why, what is the national emblem? This is called national emblem. Mane Ashok Stambho. Eto akhumiyat ki boli kobo? Ashok Stambho. এই চিহ্নটো তোমালোকে চাই চাই পইচাত চাবা, তোমালোকে 10 টকাৰ নোট, তাৰপিছত পইচা যিবিলাক আছে টকা, সেইটোত চাবা এইটো চিহ্নটো আছে কিন্তু ন, এইটো আমাৰ ভাৰতীয় কি অশোক স্তম্ভ, মানে নেশ্যনেল ইমব্লেম। অ'কে, নাও চি হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া। নেশ্যনেল ফ্লাৱাৰ কি? লোটাছ ন। নেশ্যনেল ফ্লাৱাৰ কি হয় আমাৰ? লোটাছ। এইটোক অসমীয়াত কি বুলি ক'ব? পদুম, পদুম ফুল। অ'কে, নাও চি হোৱাট ইজ দ্য নেশ্যনেল ফ্ৰুট অফ ইণ্ডিয়া? মেংগো। উই নো দিছ ফ্ৰুট ভেৰি ৱেল, ন? দিছ ইজ আৱাৰ ফেভৰেট ফ্ৰুট। নেশ্যনেল ফ্ৰুট ইজ মেংগো। অ'কে, নাও চি নেশ্যনেল বাৰ্ড, হোৱাট ইজ দ্য নেশ্যনেল বাৰ্ড অফ ইণ্ডিয়া? পিকক। আমি জানো এইটো কি? ময়ূৰ। ময়ূৰ চাইছা তোমালোকে? চাইছা ন, ইমান ধুনীয়া এটা। অঁ, হোৱাট ইজ দ্য নেশ্যনেল বাৰ্ড দেন? দ্য নেশ্যনেল বাৰ্ড অফ ইণ্ডিয়া ইজ পিকক। অ'কে, নাও চি হোৱাট ইজ দ্য নেশ্যনেল এনিমেল অফ ইণ্ডিয়া? দ্য নেশ্যনেল এনিমেল অফ ইণ্ডিয়া ইজ টাইগাৰ। অসমীয়াত কি বুলি কয়? বাঘ। বাঘটো কি আমাৰ? নেশ্যনেল এনিমেল। নাও চি হোৱাট ইজ দ্য নেশ্যনেল গেম অফ ইণ্ডিয়া? নেশ্যনেল গেম কি? হকী। এই গেমটোক কি বুলি ক'ব? হকী। হকী গেমটো আমাৰ কি? ইণ্ডিয়াৰ নেশ্যনেল গেম। হ'ব, অসমীয়াত কি কয়? হকী। চ' আমি আজি জানিলোঁ দ্য নেশ্যনেল চিম্বলছ অফ ইণ্ডিয়া। টুডে উই অলৰেডি লাৰ্ণ এবাউট দ্য নেশ্যনেল চিম্বল অফ ইণ্ডিয়া। চ' তোমালোকে পঢ়ি আহিবা, নেক্সট ক্লাছত মই সুধিম। ইউ উইল ৰিড এণ্ড মেম'ৰাইজ দিছ। I will ask you in the next class. Thank you.